নমস্কাৰ কৃষক বন্ধুসকল আপোনালোকে কমেণ্ট কৰিয়ে আছিল যে দাদা আপোনাৰ লাও খেতিৰ আপডেট দিব লাগে আৰু এই আপডেট দিয়াৰ কাৰণে আজিৰ এই সৰু ভিডিঅ'টো মই কৰিলোঁ তে কৃষক বন্ধুসকল আপোনালোকে যদি নতুনকৈ মোৰ চেনেলত ভিডিঅ' চাই আছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ফেচবুক পেজত যদি চাই আছে আপোনালোকে মোৰ পেজটো আপোনালোকে ফ'ল' কৰি ৰাখিব তে কৃষক বন্ধুসকল আপোনালোকে জানে যে মই প্ৰায় দুবিঘা মাটিত এইবাৰ লাও পানীলাওৰ খেতি কৰিছোঁ গতিকে বৰ্তমান কি পৰ্যায়ত লাও গছবিলাক পাইছে বা গছবিলাক কেনেকুৱা হৈছে তাৰে আপডেট দিয়াৰ কাৰণে আজিৰ এই ভিডিঅ'টো কৰো দেখিও বন্ধুসকল প্ৰথমতে মই ইয়াতে যি বিছটা হ'লিত মই লাও পুৰি লগাইছোঁ গতিকে বৰ্তমান গছবিলাক কেনেকুৱা হৈছে মই দেখিছোঁ যে ফুল ফল আহিছে গতিকে কেনেকুৱা হৈছে আপোনালোকেও চাওক আৰু এই ভিডিঅ'ৰ মাজে মাজে মই কিছুমান ইম্পৰ্টেণ্ট কথা মই আপোনালোকক অৱগত কৰিম কোন সময়ত আপোনালোকে কি কীটনাশক ব্যৱহাৰ কৰিব কি বেমাৰ লাগিলে কি ট্ৰিট কেনেধৰণৰ ট্ৰিটমেণ্ট আপোনালোকে ল'ব গতিকে আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণৰূপে চাব তেখেতে বন্ধুসকল মই আপোনালোকক পানীলাওৰ গছবিলাক প্ৰথমতে দেখুৱাই লওঁ কৃষক বন্ধুসকল চাওক এইখন বাৰীত মোৰ বিশৈলীত মই পানীলাওৰ পুলি ৰোপণ কৰিছোঁ আৰু আপোনালোকে দেখিছে এয়া চাওক ফুল ফল আহিবলৈ আৰম্ভ কৰিছে নিশ্চয় কেমেৰাত ফুলবিলাক দেখি পাইছে ইয়াতে চাওক এই ফল আহিছে এইবিলাক চাওক এইবিলাক আৰু কৃষক বন্ধুসকল যেতিয়া আপোনালোকৰ এই লাও গছবিলাকত এনেকুৱা ফুল ফল আহিবলৈ আৰম্ভ কৰে তেতিয়া আপোনালোকে কিন্তু এটা ইম্পৰ্টেণ্ট বস্তু স্প্ৰে' কৰিব লাগে সেইটো হ'ল পি জি আৰ আপোনালোকে যিকোনো এটা ভাল পি জি আৰ ব্যৱহাৰ কৰিব আৰু ইয়াৰ লগত মাইক্ৰনিউট্ৰেন গতিকে মই অলৱিন গ'ল্ড ছুপাৰ কৰোঁ অলৱিন গ'ল্ড মই ইয়াৰ আগত আগৰ ভিতৰত আপোনালোকক দেখুৱাইছোঁ তথাপি মই স্ক্ৰীণত দিছোঁ এই অলৱিন গ'ল্ড চুপাৰ এইটো মই পি জি আৰ হিচাপে ব্যৱহাৰ কৰোঁ আৰু এগ্ৰ'মিন গ'ল্ড এইটো চাইছে এগ্ৰমিন গ'ল্ড এইবিলাক কি কৰিব এগ্ৰ'মিন গ'ল্ড আপোনালোকে প্ৰতি লিটাৰ পানীত দুই এম এল আৰু অলোৱ গ'ল্ড আপোনালোকে প্ৰতি লিটাৰ পানীত যোনটো পি জি আৰ আপোনালোকে তিনি এম এল দি ব্যৱহাৰ কৰি আপোনালোকে লাও গছত স্প্ৰে' কৰিব এই ফুল ফল অহাৰ আগে আগে তেতিয়া চাব যে আপোনালোকৰ লাও যোনখন বাঢ়ি ফুল ফলেৰে ভৰি পৰিব আৰু লাও গছেৰে গোটেই যোনখন আপোনালোকৰ হেংদালি হয় গতিকে সেই হেংদালি ভৰি পৰিব তে কিহক বন্ধুসকল এইখন হেংদালি চাইছে আমাৰ নামনি অসমৰ ফালে আমি বিভিন্ন নামেৰে আমি কওঁ আপোনালোকে কিছুমান হেংদালি বুলি কয় বা মই যিমানখিনি জানো যে একচুৱেলি অসমীয়াত হেংদালি বুলি কয় গতিকে কোনে কি কয় আপোনালোকে জনাবচোন যে আপোনালোকে যদি বড়ো মানুহ চাই আছে বড়োবিলাকে ইয়াক কি বুলি কয় আৰু আমাৰ নামনি অসমত বিভিন্ন ভাষা আছে আমি কিছুমানে আমি জাঙিলা বুলি কওঁ কিছুমানে মাছা বুলি কওঁ কিছুমানে চাং বুলি কওঁ গতিকে আপোনালোকে কি কয় আপোনালোকে কমেণ্টত জনাব ইয়াতে দুটামান ডাঙৰ হৈছে চাওক এয়া এয়া দেখিছে এইবিলাক ফল ফলত পৰিণত হ'ব যদিও প্ৰথমতে ফুলৰ নিচিনা দেখি দেখা গৈছে কিন্তু এইবিলাক ফল হ'ব এইবিলাক সেইটো গ'ল আকৃতিৰ লাও হয় কৃষক বন্ধুসকল এইখিনিতে এটা কথা ইম্পৰ্টেণ্ট কথা কৈ থওঁ আপোনালোকৰ লাও গছত যদি ফুল ফল কমকৈ লাগে কিছুমান হৰ্মন পায় লিভিক্স কোম্পানীৰ এটা হৰ্মন পায় বুষ্টাৰ ওৱান বুলি গতিকে সেই বুষ্টাৰ ওৱানটো লাও আৰু কমৰাৰ কাৰণে হয় গতিকে আপোনালোকে সেই বুষ্টাৰ ওৱান প্ৰতি লিটাৰ পানীত এক এম এল মিহলাই আপোনালোকে যদি স্প্ৰে' কৰে তেতিয়াও আপোনালোকে যথেষ্ট ফুল ফল পাবলৈ সক্ষম হ'ব যদি কিবা কাৰণত যদি আপোনালোকৰ লাও গছত ফুল ফল কম আহে আপোনালোকে বুষ্টাৰ ওৱান আপোনালোকে স্প্ৰে' কৰিব পাৰে গতিকে সপ্তাহত দুবাৰ কৰিব তাৰপিছত ৰেজাল্ট আপোনালোকে পাই যাব এতিয়া কিহক বন্ধুসকল এতিয়া মই মোৰ যোনখন দ্বিতীয় নম্বৰ বাৰী লাওৰ বাৰী তালৈকে আপোনালোকক লৈ গৈছোঁ ট্ৰেক বন্ধুসকল এইখন মোৰ দ্বিতীয়খন লাওৰ বাৰী পানীলাওৰ বাৰী গতিকে কেনেকুৱা হৈছে মই আপোনালোকক দেখুৱাইছোঁ চাওক ট্ৰে কিয়ক বন্ধুসকল চাওক এই লাও গছজোপা চাওক প্ৰায় হেংদালি পাইছে এইখন বাৰীৰো গতিকে এইখন বাৰীত মোৰ ষাঠিজোপা ইয়াতে লাও গছ লগোৱা আছে আৰু মই প্ৰতিটো শলীত মই এটাকে লগাইছোঁ এটাকে পুলি লগাইছোঁ এয়া চাওক বঢ়িয়া কোনো বেমাৰ আজাৰ তেনেকৈ লগা নাই বা কোনো তেনেকুৱা পোক পৰুৱা লগা নাই আৰু মই পোক পৰুৱা আচলতে লাগিব দিয়াও নাই গতিকে মই ভালকৈ দেখুৱাইছোঁ আপোনালোকক এয়া চাওক বন্ধুসকল চাওক এয়া এই চাওক হেংদালি পাওঁ পাওঁ হৈছে এইখন হেংদালি গতিকে দুইদিন পিছতে হেংদালি লাগি যাব গতিকে বৰ্তমান এনেকুৱা হৈছে এয়া চাওক কৃষক বন্ধুসকল আৰু মোৰ লাও গছৰ চেহেৰাবিলাক চাওক আগবিলাক চাইছে কিমান বঢ়িয়া শকত শকত হৈ আছে মতা মতা হৈ আছে পাতবিলাকো বঢ়িয়া কোনো বেমাৰ আজাৰ তেনেকুৱা নাই এইটো চাওক তেখেতক বন্ধুসকল চব লাও গছ মোৰ এনেকুৱা হৈছে আৰু একেবাৰে ক'ব গ'লে হেল্ডি হৈছে গতিকে এইবিলাকত ফুল ফল কেনেকুৱা লাগিব আপোনালোকে কমেণ্টত জনাওক আপোনালোকৰ যদি আইডিয়া আছে গতিকে এয়া চাওক গোটেইবিলাক এইবিলাক চাওক আৰু মই চাৰ্কেল বনাই সাৰ খুৱাইছোঁ এয়া চাওক কেনেকৈ খুৱাইছোঁ এইটো চাৰ্কেলটো চাওক এই গুৰিৰ মাটিখিনি মই লুজ কৰি মই চাৰ্কেল বনাই সাৰ খুৱাইছোঁ ৰিং সাৰ ৰিং কৰি সাৰ খুৱাইছোঁ এয়া চাওক এইবিলাক আগবিলাক হেলি গৈছে এইবিলাক একচুৱেলি উঠাই দিব লাগে মই সময় পোৱা নাই এয়া চাওক বঢ়িয়া হেল্ডি লাও গছ আৰু কিয় বন্ধুসকল মই আশা কৰোঁ যে ইয়াতে মই যথেষ্ট উৎপাদন পাবলৈ সক্ষম হ'ম আৰু বেমাৰ আজাৰৰ কোনো কথাই নাই বেমাৰ আজাৰ কি আহিব সেয়া মই ভালকৈ জানো কি ট্ৰিটমেণ্ট কৰিব লাগে তে কিহক বন্ধুসকল আপোনালোকে যদি খেতি কৰিব পাৰে বিচাৰে আপোনালোকে কৰক মোৰ পৰা যদি কিবা দিহা পৰামৰ্শ লাগে মোক কমেণ্টত মোৰ ফোন নম্বৰ খুজিব মই ফোন নাম্বাৰ দি দিম আৰু আপোনালোকে মোক মোৰ লগত যোগাযোগ কৰিব পাৰিব আৰু কৃষক বন্ধুসকল মই এটা ইম্পৰ্টেণ্ট বস্তু দেখুৱাম ভিডিঅ'টোৰ শেষৰ ফালে গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট যদি আপোনালোকে বিশেষকৈ যদি লাওৰ খেতি কৰে গতিকে সেইটো কিন্তু ইম্পৰ্টেণ্ট বস্তু লাও বা তিঁয়হ গতিকে কি ইম্পৰটেণ্ট বস্তু আপোনালোকে ভিডিঅ'টো চাই থাকক কৃষক বন্ধুসকল এইখন হৈছে মোৰ তৃতীয় নম্বৰ বাৰী গতিকে তৃতীয় নম্বৰ বাৰীৰ গছবিলাক কেনেকুৱা হৈছে মই আপোনালোকক দেখুৱাই আছোঁ আৰু এইখন এখন তামোলৰ বাৰী হয় বহু বছৰ এইখনত জংঘল হৈ আছিল তাৰপিছত মাটিৰ মালিকে ইয়াতে সৰু সৰু তামোলৰ পুলি লগাইছে আৰু ইয়াতেই মই কি কৰিছোঁ মই লাওৰ খেতি কৰিছোঁ গতিকে আপোনালোকক দেখুৱাইছোঁ গতিকে লাওৰ গছবিলাক কেনেকুৱা হৈছে আপোনালোকে চাওক আৰু কৃষক বন্ধুসকল আপোনালোকৰ যদি এনেকুৱা মাটি থাকে প্ৰতিত মাটি থাকে বছৰ বছৰ ধৰি সিহঁতে জংঘল হৈ আছিল গতিকে তেনেকুৱা মাটি যদি আপোনালোকে খেতি কৰিব বিচাৰে সেইবিলাক মাটি বহুত উৰ্বৰ হয় ত' কৃষক বন্ধুসকল ইয়াতে প্ৰায় এবিঘা মাটিত মই পানীলাওৰ খেতি কৰিছোঁ গতিকে গছবিলাক কেনেকুৱা হৈছে আৰু প্ৰতিটো খলিত মই এজোপাকে মই পুলি ৰ ৰোপণ কৰিছোঁ আৰু এটা খলিৰ পৰা আন এটা খলীৰ দূৰত্ব মই দহ ফিট ৰাখিছোঁ গতিকে আপোনালোকক দেখুৱাই আছোঁ যে গছবিলাক কেনেকুৱা গ্ৰোথ লৈছে কৃষক বন্ধুসকল চাওক এই তামোলৰ বাৰীখনত মই পানীলাওৰ খেতি কৰিছোঁ আৰু মোৰ হেংদালি ৰেডি এনেকুৱা আপোনালোকে দেখিছে বাঁহ দিছোঁ আৰু মই যিহেতু সূতাই দি দিম গতিকে এই দুই এদিনৰ ভিতৰত মই সূতাত আনিম আৰু গছবিলাকো ডাঙৰ হৈছে হেংদালি পাওঁ পাওঁ হৈছে মই আপোনালোকক দেখুৱাইছোঁ তে কৃষক বন্ধুসকল এনেকুৱা যদি পৰি থকা মাটিত আপোনালোকে খেতি কৰিব বিচাৰে এইবিলাক মাটি বহুত উৰ্বৰ হয় মোটামুটি তিনি চাৰি বছৰত আপোনালোকে ভাল তেনেকুৱা খেতি কৰিব পাৰে অমিতাই হওক বা লাও হওক বা জিকাই হওক এনেকুৱা নতুন মাটিত আপোনালোকে খেতি কৰিব পাৰে এয়া চাইছে গোটেই বাৰীখন মই আপোনালোকক দেখুৱাইছোঁ হেংদালিখন মই কোনো তেনেকুৱা সাৰ ক'ব গ'লে দিয়াই নাই অলপমান ৰাসায়নিক সাৰ সেই দুই চাৰিদিন আগতহে দিলোঁ গতিকে এই এনেকুৱা মাটি নতুন মাটি যদি আপোনালোকে খেতি কৰিব বিচাৰে আপোনালোকে কৰিব পাৰে এয়া চাওক চাওক গ্ৰথ কি ধুনীয়া হৈছে মই ইয়াতে কিন্তু তেনেকুৱা বিশেষ সাৰ একো দিয়া নাই আৰু যি মই ৰাসায়নিক সাৰ অলপ দিছোঁ গুৰিত সেই সাৰ এতিয়া লগাই নাই চাওক আৰু এই মাটিডৰা বহু বছৰ ধৰি জংঘল হৈ পৰি আছিল আৰু মাটিৰ মালিকে ইয়াতে সৰু সৰু তামোলৰ গছ লগাইছে তামোলৰ সেইটো বাঢ়ি কৰিব এয়া চাওক এতিয়া কৃষক বন্ধুসকল মোৰ পানীলাউৰ খেতিৰ বৰ্তমান আপডেট এনেকুৱাই যিহঁতে আপোনালোকে কমেণ্ট কৰি আছিল যে আপডেট লাগে এয়া চাওক এইটো হেংদালি পাইছে মই সূতাত অনা নাই হেংদালিত যাৰ কাৰণে হেংদালি ধৰিব পৰা নাই গতিকে চাওক আৰু লাও গছৰ আগটো চাওক বহুত ধুনীয়া কোনো বেমাৰ আজাৰ নাই আৰু কৃষক বন্ধুসকল যোনটো টিপছ মই অলপ পিছতে আপোনালোকক আগবঢ়াই আছোঁ সৰু ভিডিঅ' আপোনালোকে চাই থাকক এয়া চাওক প্ৰতিটো গছৰ আগবিলাক আপোনালোকে চাওক আগবিলাক চালেই গম পাব যে গছবিলাক পৰৱৰ্তী সময়ত কেনেকুৱা ফলন দিব বা কেনেকুৱা হ'ব আৰু মই ইয়াৰ আগৰ ভিডিঅ'ত মই ছিষ্টেমখিনি দেখাইছিলোঁ যে আপোনালোকে পুলি কেনেকৈ ৰোপণ কৰিব লাগে এই যেতিয়া মই পুলিটো ৰোপণ কৰিছিলোঁ তেতিয়া সেই গুড়িত মই এনেকুৱা ধান খেৰ দিছিলোঁ যাতে বৰষুণৰ পানীত পুলিটো বেয়া নহয় গতিকে আপোনালোকে যদি এতিয়াও পানীলাৰ খেতি কৰিব বিচাৰে বা পুলি লগাব বিচাৰে আপোনালোকে এনেকৈ গুৰিত দি দিব চাওক ধুনীয়া গ্ৰথ প্ৰতিটো গছ এনেকুৱা হৈছে কিহক বন্ধুসকল চাওক এয়া চাওক এইবিলাক হেংদালি পাওঁপাও হ'ল মই হেংদালিত সূতাত আনিব পৰা নাই এয়া গুৰিত মই যেতিয়া পুলি লগাইছিলোঁ তেতিয়াই মই ধান খেৰ দিছিলোঁ এইবিলাক এয়া চাওক মোটামুটি কিয় বন্ধুসকল একেবাৰে যোনটো গ্ৰ'থ একেবাৰে বঢ়িয়া ইয়াত কোনো সন্দেহ নাই আৰু এইবিলাক ওচৰৰ পৰা আজি আপোনালোকে ভৱিষ্যতে ভাল ফলন পাব এইটো আশা কৰিব পাৰি এয়া চাওক প্ৰতিটো গছ চাওক আগৰ ফালে কিমান মতা হৈছে সেইটো চাওক কৃষক বন্ধুসকল এই গছবিলাক আপোনালোকক দেখুৱাই থাকিলে বহুত সময় লাগিব গতিকে মই ভাবোঁ যোনটো টিপছ মই সেইটো আপোনালোকক দি লওঁ আৰু কৃষক বন্ধুসকল আপোনালোকে যদি কোনোবাই নতুনকৈ মোৰ চেনেলত ভিডিঅ' চাই আছে গতিকে মই চাকৰি কৰাৰ লগতে মই এই খেতি বাতিৰ লগত জড়িত মই ভালেখিনি খেতি বাতি কৰোঁ যিকোনো চবজি পাতি খেতি কৰোঁ মই গতিকে আপোনালোকে আৰু এইবিলাকৰ ভিডিঅ' বনাই মই মোৰ ইউটিউব চেনেলত আপলোড কৰোঁ গতিকে আপোনালোকে যদি খেতি কৰি ভাল পায় আৰু যদি কিবা জানিব শিকিব বিচাৰে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ফেচবুকত যদি চাই আছে আপোনালোকে ফেচবুক পেজটো ফ'ল' কৰি ৰাখক সময়ে সময়ে মোৰ ফালৰ পৰা আপোনালোকে ভিডিঅ' পাই থাকিব এয়া চাওক ধুনীয়া গ্ৰ'থ এয়া দেখিছে আগটো আপোনালোকে চাওক আগটো দেখিলেই গম পাব যে গছটো কেনেকুৱা গ্ৰ'থ হৈ আছে তে কৃষক বন্ধুসকল আপোনালোকৰ লাও গছ যেতিয়া এনেকুৱা হ'ব এইটো চাই লওক গতিকে মই টিপছটো আপোনালোকক দি আছোঁ এয়া চাওক যেতিয়া এনেকুৱা হ'ব আপোনালোকে কি কৰিব এই তলৰ যোনবিলাক ব্ৰাঞ্চ ওলাইছে যিবিলাক শাখা ওলাইছে এই শাখাবিলাক কাটি দিব টেকৃষক বন্ধুসকল আপোনালোকৰ লাও যেতিয়া এনেকুৱা হ'ব আৰু এয়া দেখিছে আপোনালোকে গুৰিৰ পৰা কেইবাটাও এনেকুৱা পখা ওলাইছে এই ডাল ওলাইছে এইবিলাক ডাল আপোনালোকে কিন্তু কাটি দিব ট্ৰেকিহক বন্ধুসকল এইখিনিতে কিছুমান ছিষ্টেম আছে যে আপোনালোকে সেই গুৰিৰ পৰা আৰম্ভ কৰি প্ৰায় মোটামুটি ছয় সাত পাত ওপৰত তাৰপিছত আপোনালোকে ব্ৰাঞ্চ ৰাখিব কিন্তু যদি এই গুৰিতে তেনেকুৱা এনেকুৱা যদি আপোনালোকৰ ব্ৰাঞ্চ ওলাইছে সেই ব্ৰাঞ্চবিলাক আপোনালোকে কাটি দিব এই ব্ৰাঞ্চৰ ব্ৰাঞ্চবিলাকৰ পৰা ইমান ফুল ফল নালাগে আপোনালোকে ইমান উৎপাদন নাপাব এইবিলাকৰ পৰা বা ইমান ফলো নালাগিব গতিকে আপোনালোকে এই এই তলৰ যোনবিলাক ব্ৰাঞ্চ এইবিলাক কাটি দিলে হয় কি হ'ব এই ব্ৰাঞ্চবিলাকে বহুত সাৰ পানী খাই আছে গতিকে এই সাৰ পানী খোৱা মানে কি এই এইবিলাক কাটি দিয়া মানে আপোনালোকৰ সেই সাৰ পানী এই মেইন যোনটো গছ আছে এই গছটোৱেই পাব আৰু এইটো কি কৰিব অতি সোনকালে আপোনালোকে হেংদালি পাব আৰু গোটেই হেংদালিখন কম সময়ৰ ভিতৰত ভৰি পৰিব আপোনালোকে আৰু ফুল ফল বেছিকৈ পাব তে কৃষক বন্ধুসকল আপোনালোকে এই ব্ৰাঞ্চবিলাক কাটোঁতে সদায় আপোনালোকে কেচি বা নতুন ব্লেড ল'ব আমাৰ যেনেকুৱা মানুহৰ দেহত যেনেকুৱা ইনফেকশ্যন হয় গতিকে গছৰৰ ইনফেকশ্যন হয় সেইটো হয়তো বহুতে আপোনালোকে জানে বা বহুতে নাজানিবও পাৰে গতিকে আপোনালোকে হয়তো নতুন ব্লেডেৰে কাটিব নহ'লে এনেকুৱা কেঁচিৰে কাটিব গতিকে কেনেকৈ কাটিব মই আপোনালোকক দেখুৱাই আছোঁ আৰু কিয় বন্ধুসকল আপোনালোকে কেতিয়াও হাতেৰে ভাঙি নিদিব যে মোৰ ওচৰত হয়তো ব্লেড বা কেচি একো নাই গতিকে মই হাতেৰে ভাঙি দিওঁ সেইটো কেতিয়াও নকৰিব তাৰমানে তাৰ পৰা আপোনালোকৰ গছজোপাত ইনফেকশ্যন হ'ব পাৰে আৰু ইনফেকশ্যনৰ ফলত আপোনালোকৰ সেই গছজোপাত বেমাৰ লাগি হয়তো গছজোপা নষ্ট হ'ব পাৰে আমি যাক আমি যাক ইনফেকশ্যন বা ছেপ্টিক হোৱা বুলি কওঁ গছৰো তেনেকুৱা হয় আৰু কৃষক বন্ধুসকল আপোনালোকে যেতিয়া এনেকুৱা গছৰ দানিবিলাক কাটিব বা গুড়িৰ পাতবিলাক কাটিব তেতিয়া পৰাপক্ষত আপোনালোকে বেবিষ্টিন আপোনালোকে স্প্ৰে' কৰিব প্ৰতি লিটাৰ পানীত দুই গ্ৰামকৈ মিহলাই তেতিয়া আপোনালোকৰ এই ইনফেকশ্যন হোৱাৰ পৰা আপোনালোকৰ গছ ৰক্ষা পৰিব আৰু আপোনালোকে যদি একেবাৰে নিউ ব্লেড বা এনেকুৱা নিউ কেচিৰে আপোনালোকে কাটে হয়তো প্ৰয়োজন নাই কিন্তু আপোনালোকৰ যদি সন্দেহ থাকে আপোনালোকে বেবিষ্টিন স্প্ৰে কৰিব পাৰে তেতিয়া এই ব্ৰাঞ্চবিলাকে যিবিলাক সাৰ পানী খাইছে এইবিলাক যদি সেই মেইন গছটোৱেই পাল হয় হয়তো আকৌ ডাঙৰ হ'ল হয় বা আকৌ ওপৰত ডাল মেলিল হয় গতিকে আপোনালোকে এই ব্ৰাঞ্চবিলাক যিমান সোনকালে পাৰে কাটি দিয়াৰ ব্যৱস্থা কৰিব তে কৃষক বন্ধুসকল আজিৰ এই আপডেট ভিডিঅ'টো এইখিনিয়ে আছিল গতিকে আজিৰ ভিডিঅ'টো কেনেকুৱা আপোনালোকক লাগিলে আপোনালোকক যদি ভাল লাগিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবই আৰু আজিৰ ভিডিঅ'টো লাইক কৰিব তে কৃষক বন্ধুসকল পৰৱৰ্তী ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টোৱে এইখিনিতে সমাপ্ত কৰিলোঁ